পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জানাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শেয়ার কৰিম বুলি ভাবিছো এটা হৰু কোষ্টাৰ ডিজাইন। আপোনালোকে ভিডিওটো চাই যদি ভাল পায় তেতিয়া লাইক আৰু কমেন্ট এটা কৰি দিব। আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ চাই আছে তেতিয়া হলে সাবস্ক্রাইব কৰি লব, তেতিয়া আগলে এনেকুৱা হাতৰ কামৰ ভিডিওবিলাক পাই থাকিব। ঠিক আছে, আৰু বেছি দেৰি নকৰো, চাওঁ বুলি কৈছো।